হেল্ল' ফ্ৰেণ্ডছ, আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজি আমি ফেমিলি ট্ৰিপত ওলাইছোঁ। আজি আমি ট্ৰি হাউচ চাব যাম। তো আপোনালোকক আজি ট্ৰি হাউচ দেখুৱাম। আপোনালোকে ভিডিঅ'টো চাই থাকক, ভাল লাগিব। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক এণ্ড শ্বেয়াৰ কৰি দিব। আৰু যিসকলে মোৰ ইউটিউব চেনেল বড়ো ফ্ৰেণ্ডছটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক কৈছোঁ, প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক। আৰু আপোনালোকক আজি ট্ৰি হাউচ দেখুৱাম। ব'লক ট্ৰি হাউচ চাবলৈ যাওক। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on. ফাইনেলি ফ্ৰেণ্ড ট্ৰি হাউচ আহি পালোঁ, বহুত কষ্ট কৰি। ৰাস্তা ইমান ভাল নহয়, আপোনাৰ তিনিখন নদী পাৰ হৈ আহিব লাগে। ৰাস্তাবিলাক ইমান ঠিক নহয়। ব'লক এতিয়া ট্ৰি হাউচৰ ভিতৰত যাওঁ। এই আমাৰ ট্ৰি হাউচ, চিৰিবিলাক আপোনাৰ পুৰণা হৈ গৈছে, চ' অলপ চাই চিতি যাব যিসকল আহে। ভিতৰত যাওঁ। চাওক, ইয়াতে ধুনীয়াকৈ হাতীৰ ছবি আঁকি থৈ দিয়া আছে। ইয়াতে আপুনি চেলফি টেলফি ল'ব পাৰে। আৰু আপোনাৰ কাষত পাহাৰ আছে যেতিয়া, আপোনাৰ ভূটান পাহাৰ আছে যেতিয়া, চ' ভূটান পাহাৰৰ পৰা আপোনাৰ হাতীবোৰ নামি আহে কেতিয়াবা। আপোনাৰ কাষতে ভূটান পাহাৰ আছে, আপোনালোকক দেখুৱাম এতিয়া। ব'লক, ভূটান পাহাৰৰ পৰা হাতীবোৰ ইয়াতে নামি আহে। কাষতে আপোনাৰ ভূটান পাহাৰ আছে, চাই লওক এতিয়া। এইটো ভূটান পাহাৰ আপোনাৰ কাষতে আছে। এই ভূটান পাহাৰৰ পৰাই আপোনাৰ হাতীবোৰ নামি আহে। এয়া মোৰ ভাগিনীটো, তেওঁলোকক পিক আপ কৰি আনিছোঁ ট্ৰি হাউচ চাবলৈ আজি। তেওঁলোকৰ ঘৰ বেছি দূৰ নহয়, ট্ৰি হাউচৰ পৰা কাষতে আছে। এনেকৈ ঘৰা উঠিব পাৰে। চাবি এটা মোটামুটি গামছা চামছা কলাং দুখন বা গামছা চামছা কলাং দুবা দেখ কেছে উঠি নাই নি বিবাদী ঘরে উঠি নে মনগেন তুই অসুখে লোবা এই আদায় উঠি গেছি না খারে আদা
কিছু খারে খারে আনবা ইয়ার এটা আইছে আমার প্রিয় ওচৰ কাষতে আপোনাৰ ইকোৰাইনৰ ৰিজৰ্টখন আছে, আপোনালোকে চাই ল'ব। এইটো চাইডে আপোনাৰ ট্ৰিয়া ওচৰ কাষতে আপোনাৰ ইকোৰাইনৰ ৰিজৰ্টখন আছে, তাতো যাব পাৰে আপোনালোকে। কাষতেই আছে, বেছি দূৰ নহয়, কাষতে। যিসকলে ঝুলনা ঝুলিব ইচ্ছা নাই গাৰ্লফ্ৰেণ্ডৰ লগত, তেওঁলোকে ইয়াতে আহি বহিব পাৰে। ইয়াতে আপোনালোকে টাইম পাছ কৰিব পাৰে ধুনীয়াকৈ বহি কিনি, আৰু ধুনীয়াকৈ ইয়াৰ পৰা পাহাৰবোৰ চাব পাৰে। চাই লওক ধুনীয়াকৈ এইপিনি, ধুনীয়াকৈ ইয়াতে বহি আপোনালোকে টাইম পাছ কৰিব পাৰে। আৰু এইটো চাওক আপোনাৰ, আমি ট্ৰী হাউচ বুলি কৈ থাকোঁ, আচলতে ট্ৰী হাউচ নহয়, এইটো আপোনাৰ টেনজিং এলিফেণ্ট ইক' টুৰিজম প্লেচটোৰ নাম। আমি ট্ৰী হাউচ বুলি কৈ থাকোঁ, আমি ট্ৰী হাউচ বুলি গুগল মেপত মাৰি আহোঁতে আমি পোৱা নাই। চ' চাই লওক টেনজিং এলিফেণ্ট ইক' টুৰিজম। আৰু এটা বস্তু আপোনালোকক দেখুৱাম, আপোনাৰ ট্ৰী হাউচৰ চাৰিওফালে আপোনাৰ এটা তাঁৰ টানি থৈ দিয়া আছে, য'ত আপোনাৰ মানে ইলেক্ট্ৰিক শ্বৰ্ট দি থৈ দিয়া হয়। হাতী আহিলে আপোনাৰ, যেতিয়া আপোনাৰ ভূটান পাহাৰৰ পৰা হাতী নামি আহে ভূটান পাহাৰৰ পৰা, তেতিয়া আপোনাৰ ছেফটিৰ বাবে এনেকৈ তাঁৰবোৰ টানি থৈ দিয়া হয়। ইয়াত আপোনাৰ ইলেক্ট্ৰিক শ্বৰ্ট দি দিয়া হয়, তেতিয়া তাৰমানে হাতীবোৰ ভিতৰত আহিব নোৱাৰে। এনেকৈ তাঁৰবোৰ টানি থৈ দিয়া আছে, চাই লওক এনেকুৱা। তো কোনো প্ৰব্লেম নাই, যদি হাতী আহে পাহাৰৰ পৰা নামি, কোনো টেনশ্যন নাই, আপোনালোকে ইয়াতে আহিব পাৰে। বলক আৰু এটা ট্ৰী হাউচত যাওঁ আমি। ইয়াৰ আৰু এটা ট্ৰী হাউচ চাওঁ। ইয়াৰ চিৰিবিলাক ইমান ভাল নহয়, বেয়া হৈ গৈছে আপোনাৰ। এই ট্ৰী হাউচ আপোনাৰ আৰু এটা আপোনাৰ এনেকৈ উঠি কিনে আপোনাৰ ওপৰত যাব পাৰি। বিশেষ তেনেকুৱা একো নাই, ইয়াতে আপোনাৰ খালি ৰুম এটা আছে আপোনাৰ, চাগে ইয়াতে ষ্টাফ থাকে। যিসকল ট্ৰী হাউচত কাম কৰে তেওঁলোকৰ কোনোবা ষ্টাফ থাকে। ইয়াতে চাওক আপোনাৰ বিছনা আছে, লগতে আপোনাৰ আঁঠুৱা এটা, লগতে কম্বল এটা আছে আপোনাৰ। ইয়াতে চাগে আপোনাৰ ষ্টাফ থাকে, যিসকল কাম কৰে ইয়াতে থাকে। চ' বিশেষ তেনেকুৱা একো নাই ইয়াতে। ওচৰত আহি আপোনাৰ যদি কিবা খাব মন যায়, ইয়াতে আছে আপোনাৰ টেনশ্যনাই ৰেষ্টুৰেণ্টখন আছে। ইয়াতে আপোনালোকে ইয়াতে বিভিন্ন ধৰণৰ বস্তু পাব, ইয়াতে খাই ল'ব পাৰে। টেনশ্যনাই ভাতৰ পৰা আপোনাৰ চাওমিনৰ পৰা। চ' আজি আমি বেছি দেৰি নকৰোঁ, আমি গুৱাহাটীলৈ ৰিটাৰ্ণ যাব লাগিব। চ' সকলোকে থেংকছ মোৰ ভিডিঅ'টো চোৱাৰ বাবে, আৰু মোৰ চেনেল ফটো ফ্ৰেণ্ডছটো ছাবস্ক্ৰাইব কৰি দিব। চ' আজিলৈ ইমানতে।